viewpoint at Cherapunji Rastate, our viewpoint to Yatu Ruipele on Bogisu, it had a com taking up on Goki, the Kibule Pound, viewpoint to Kenequa, Hoikiman, Hydro, Kiki, Ase, on Mukot, Utekini Dekom, our Taragote, a cup gorm, Sahilos, Kinzi, to put visit Handa, Ahi, Hinida, he had to my sweater, Pinilulu, Guatipa, just talk to Pinia, he said, look into Yatanuari, Birat Tate Handa. তো কারণে সোয়েটার পিনি ললু আৰু ফ্রেশ হৈ মিলি ললু এতিয়া ভিউ পইণ্টটো সাপো যাম আৰু আপোনালোককো দেখাম কি আছে কি নাই এইভাবে ভিডিওটো আগলকে চাই থাকো এতিয়া আমি এটা ভিউ পইণ্টৰ পৰা তললৈ গৈ আছো এফালে দি এনেকুৱা উতে পাহাৰ পাহাৰ এতিয়া ভিউ পইণ্ট এটা পাত তললে গৈ আছো আৰু তলত বহুত সিৰি আছে তললে গৈ তাতে সগে ওয়াটারফল আছে সাউ কিমান দূৰ যাব পাৰো চাব পাৰো আৰু এতিয়াও বহুত দূৰ যাব আছে চেৰাপুঞ্জিলে তো ইয়াতে হনকালে সাইজ লওঁ কি আছে নাই তাৰ পিছত আগবাহিব লাগে কাৰণ এতিয়া অলৰেডি দুপৰে এটা বাজি গল আৰু দেৰি হৈছে যেহেতু আজি চেৰাপুঞ্জি পা আকৌ ঘূৰিম সেকাৰণে সময় অলপ লাগিব So, itia goyasu, tolol na misiri, apnal koko dekhayasu, tolot nu ki ase. Yate ene dhorone siribur bonua ase, hilere, aru logote yate kakhot bohibo parake dhuniyake eneke bonai thoise, hilere katiye bonaise, teneke bonua ase aru yate anytime kiba kibi kunobai safa kori thake, khub beshi maintain kore, saf sikuntu. To hekarone dekhi bor dhuniya lagise. It was a viewpoint too. Kube dhuniya dekhi bole. Khali sokure sae he bujibo parisu. Nazano camera kiman dur dhoribo pare. Kintu bahu bahut beshi dhuniya. Aru iyapa aru tolole jabo pari. Kiman tolole jabo pari nazano aru. Aru okoman dur goisam. Kintu iyar pore bahut dhuniya drishyo. Aru Hey, Fale, who say Rastatu, Zitu Rastadi, Ami, and a Katia Cherapunji Lazam. So, hey, to his Rastatu, Garibula Goyase. আৰু এইটো হৈছে ভিউ পইণ্টৰ নাম এতিয়া আমি তাৰ পৰা উলাই আহিলো আসলে বেছি তললে নগলো অকমান তললে গলো কেটামান সিৰি তাৰপিছত গৈ তলত চালু অকমান কিন্তু ভিডিও কৰা নহল তাৰে বাৰু মই ফটো ইয়াৰ লগত এটাচ কৰি দি দিম ফটোত আপোনালোকে চাব পাৰিব আৰু এতিয়া আমি আগুৱাই গৈ আছো যেতিয়া আমাৰ চেৰাপুঞ্জিলে যাব আছে সেইবাবে আমি অকমান হুনকাল হুনকাল কৰিছো এতিয়া আমি আৰু এটা লোকেশনলৈ গৈ আছো আৰু এতিয়া লাহে লাহে জেগাবোৰ আৰু বেছি ধুনিয়া হৈ হৈ আহিছে লোকেশনছবিলাক দেখিব খুব ধুনিয়া আমি মাজে মাজে ৰব চেষ্টা কৰিম ৰৈ পেলাই ফটো উঠিব বা অকণমান দেখুৱাবলৈ চেষ্টা কৰিম কেনে ধৰণৰ হয় জেগাবিলাক আৰু এতিয়া আগবাঢ়ি গৈ আছো বেলেগ এটা লোকেশনৰ ফালে আৰু এইফালেদি বৰ ধুনিয়া জেগা এখিনি দেখিবলৈ বৰ ধুনিয়া আমি ৰৈ পেলাই চাবলৈ চেষ্টা কৰিম আগত গৈ
এতিয়া আমি আহি আৰু এটা লোকেশ্যন পালোঁ আৰু ইয়াত বিশেষ একো তেনেকুৱা নাই দেখুৱাবলৈ, মাত্ৰ কাষলৈ গৈ আপোনালোকে এই ধুনীয়াকৈ পাহাৰবোৰ চাব পাৰিব, তাত অকণ বহিব পাৰিব আৰু ইয়াতে কিবা খালে খাব পাৰিব। এতিয়া আমিও ইয়াতে আহি মেগী অৰ্ডাৰ কৰি দিলোঁ, যিহেতু দুপৰীয়া সময় হৈছে আৰু আমি আজি লাঞ্চ কৰা নাই, সেইবাবে আমি ইয়াতে মেগী আছিলে এভেইলেবল আমি খাব পৰাকৈ, সেইকাৰণে মেগীকে অৰ্ডাৰ কৰিলোঁ আৰু এয়াই আজিৰ হৈছে লাঞ্চ আমাৰ। এতিয়া আমি তাৰ পৰা ওলাই আহি অকণমান আগুৱাই আহিলোঁ আৰু আগুৱাই আহি অকণমান ৰৈছোঁ জেগাখিনি দেখি পেলাই, যিহেতু দেখিয়ে গম পাইছে আপোনালোকে জেগাখিনি খুবেই বেছি ধুনীয়া, সেইকাৰণে আমি ৰৈ পেলাই নাচাই নোৱাৰিলোঁ আৰু সেইবাবেই ৰ'লোঁ আৰু এয়াই হৈছে দৃশ্য, আপোনালোকেও চাই লওক। এই জেগাখিনি ইমানেই ধুনীয়া, সেইবাবে নিজৰ এটা ভিডিঅ' কৰি সাঁচি ৰাখিলোঁ আৰু লগতে আপোনালোকলৈও আগবঢ়ালোঁ। এতিয়া আমি আৰু এটা লোকেশ্যনলৈ আগবাঢ়িছোঁ আৰু এই জেগাখিনি চহৰা বুলি কয়, চেৰামুঞ্জী পোৱাতে নাই, ঠিক পাওঁ অৱস্থাত আছোঁ আৰু এইখিনি চহৰা বুলি কয়। জেগাখিনি খুবেই ধুনীয়া আৰু ঠাণ্ডাও আছে খুব। এতিয়া আৰু এটা ডেষ্টিনেশ্যনত আহিলোঁ, এটা ফলছ চাব আহিছোঁ, তললৈ যাব লাগিব, আপোনালোকক দেখুৱাই আছোঁ। এতিয়া ফলটোৰ এণ্ট্ৰি গেটৰ ফালে গৈ আছোঁ আৰু প্ৰথমতে এণ্ট্ৰি ফি পে' কৰি পেলাই টিকট লৈ লওঁ আৰু তাৰপিছত আমি তললৈ নামি যাম। আৰু এতিয়া সোমাই গৈ তললৈ নামি গৈ আছোঁ আৰু সোমাই যিটো ভিউ দেখিছোঁ খালী চকুৰে আপোনালোকে দেখিলেও খুব বেছি ভাল লাগিব, অনুভৱ কৰিব পাৰিলে খুব বেছি ভাল লাগিব আৰু লগতে এটা ঠাণ্ডা এটা সেমেকা বতাহ এটা মাৰি আছে যাৰ বাবে আৰু বেছি ভাল লাগিছে আহি জেগাখিনিত। এতিয়া বৰ্তমান আহিছোঁ ৱাহকাপা ফলছত আৰু এণ্ট্ৰি ফি 30 টকাকৈ দি পেলাই সোমালোঁ। এতিয়া তললৈ গৈ আছোঁ, চাওঁ ফলছটো কিমান তলত আছে, কেনেকুৱা হয়। কেতিয়াও মই অহা নাই, আগতে আহিছোঁ যদিও এইটো ফলছত অহা নাই, তো চাওঁ আৰু কেনেকুৱা কি হয়, দেখুৱাই থাকিম গ'লেও। ইয়াৰ ফলছৰ অলপ ছাইডলৈ আহিছোঁ, ফলছটো ইয়াৰ পৰা দেখা নাপায়, ফলছ চাবলৈ আৰু চিৰিৰে নামি যাব লাগিব আৰু যাম বাৰু এতিয়া, কিন্তু ওপৰৰ পৰা আগতে দেখুৱাই লৈছোঁ ইয়াত দৃশ্যটো কেনেকুৱা। এয়া হৈছে ইয়াৰ পৰা ভিউজ, খালী চকুৰে চালে গম পায় এইখিনি খুব ধুনীয়া দেখা পায় আৰু সেইখন এখন তলত নদী এখন বৈ গৈ আছে, তো দেখা পোৱা যায়। কেমেৰাত হয়তো অকণমান অসুবিধা হ'ব পাৰে দেখিবলৈ, কিন্তু এতিয়া খালী চকুৰে বৰ ধুনীয়াকৈ দেখা পোৱা যায় আৰু আমি যিকেইটা লোকেশ্যনত আহিছোঁ গোটেইকেইটাই দেখা পাইছোঁ। মেঘ খুব কম, মেঘে আৱৰি থকা নাই, য'লৈকে গৈছোঁ যি যি দেখুৱাইছোঁ বা যি যি চাবলৈ আহিছোঁ গোটেইখিনিয়ে ভালকৈ দেখিবলৈ পাইছোঁ আৰু এইটোও মই ভালকৈ দেখিবলৈ পাইছোঁ।
আৰু এ আৰু ওপৰৰ পৰা এনে কয় এতিয়া তললে যাম তললে গৈ পেলাই চাম ফলছটো কেনেকুৱানো কিনো এতিয়া তললে নামি গৈ আছো আৰু বহুত দূৰ সিঁড়ি নামি আহিব লাগে তললে তাৰ পিছতে ফলটো দেখা পোৱা যায় আৰু সেইবাবে তললে নামি নামি গৈ আছো অকণমান দূৰ গলে আৰু দেখা পাম ফলটো আৰু এইখিনিতে এটা ভিউ পইণ্ট আছে য'ত ৰৈ পেলাই আপোনালোকে ধুনীয়াকৈ চাব পাৰিব সকলোখিনি তললৈ দেখা পাব আৰু ফলটোও দেখা পোৱা যায় এইটো ফালৰ পৰা মই আপোনালোকক দেখুৱাই আছো লাহে লাহে সকলোখিনি কিন্তু কিছু হাইট আছে ওপৰৰ পৰা তললৈ চালে গম পোৱা যায় বহুতেই হাইট আছে আৰু জেগাখিনি কিন্তু খুব বেছি ধুনীয়া আপোনালোকে আহিলে নিজে চকু দি চালে অনুভৱ কৰিব পাৰিব আৰু সেয়া হ'ল ৱাহকাবা ফলছটো যিটো চাবলৈ আমি আহিছিলোঁ সেইটোৱে হয় আৰু এতিয়া একদম ফলটো ওচৰত আহিছোঁ য'ৰ পৰা পানীখিনি নামি গৈছে আমি সেই চ'ৰ্চটোৰ ওচৰলৈ আহিছোঁ এইটোৱে আছিলে ৱাহকাবা ফলছ আৰু আমি ইমানখিনি যাওঁতে সন্ধিয়া হৈ গ'ল যিহেতু ঠাণ্ডাৰ দিন সন্ধিয়া সোনকালে হৈ গ'ল সেইবাবে আৰু আছিলে চাবলগীয়া যদিও আৰু চাব নোৱাৰিলোঁ কাৰণ এন্ধাৰত গৈ আমি একো দেখা নাপাম সেইবাবে আৰু আগবাঢ়ি নগ'লোঁ আকৌ পিছৰবাৰ আহিলে ইয়াৰ পিছৰখিনি মই নিশ্চয় কভাৰ কৰিম যিখিনি এইবাৰ কভাৰ কৰা নহ'ল পিছৰ ভিডিঅ'ত আকৌ পিছত কেতিয়াবা আহিলে সেইখিনি কভাৰ কৰিম আৰু এতিয়া আমি পুনৰ শ্বিলঙৰ ফালে উভতি আছোঁ চহৰাৰ পৰা আৰু ইয়াৰ লগে লগে আজিৰ ভিডিঅ'টি ইমানতে সামৰিছোঁ আৰু ইয়াৰ পিছৰ পাৰ্টখিনি আপোনালোকে নেক্সট ভিডিঅ'ত চাবলৈ পাব আৰু ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে এটা লাইক কৰি দিব ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ আহিছোঁ তেন্তে কিন্তু যোৱাৰ আগে আগে আপোনালোকক এটা ধুনীয়া দৃশ্য দেখাই যাওঁ আৰু এয়া উভতি থাকোঁতে ৰাস্তাত দেখা পালোঁ চন্দ্ৰগ্ৰহণ হৈ আছে খুব জুম কৰি চাবলৈ চেষ্টা কৰিছোঁ সেইবাবে অকণমান ধোঁৱা কোৱাহেন দেখা পাইছে কিন্তু গম পোৱা যায় চন্দ্ৰগ্ৰহণ হৈ আছে